জৰে থাকি তাৰ লগত ময়ো পাত অলপ পিঁচ আছোঁ কাকতি বাগানত আহি ঠিকে নহ'লে খানাটো নোখোৱাব লোকেল মুৰ্গী খানা কালি চশমাই হৈ গ'লে আজি দুযোৰ বনাই আনিছে কিমান হৈছে তোমাৰ ছমাহত ছযোৰ গ'লে ৰাতিপুৱাই গৈ চশমা বনাইছো প্ৰথমে হালধি দিছো নি পিছমান নি দিছো নিয়মটো কৰি সবকে দেখাই দিওঁ অকল একদম আদা নহয় ক'ত খালা আদা নহয় চাব হয়ে যাব গোটাকে দিলে নি কোনটো বাউসীটো কাইলৈ গাড়ী ভৰাই নিম বাৰু